প্রতিবাদ হল আমার রাস্তার উন্নয়নের রাস্তাঘাট যেটু ভাঙা যে দুরবস্থা যে ফ্লাডের ড্যামেজ অবস্থা যেটু হয়েছিল এতিয়ালৈকে এইটো রিপেয়ারিং হওয়া নাই রাস্তাঘাট বনোয়া হওয়া নাই এতিয়া আমি যে এইটো রাস্তায় যে যাও ডবকা জমনামক আহা রাস্তাটো অতি বেয়া অতি শোচনীয় আর ইতিমধ্যে বরষুণ দিলে এইটো বিন্যাকান্দি যেটু দলং আছে এইখানে চারিচকীয়া গাড়ি যানবাহন বন্ধ হয়ে যাব খালি অকল বাইক চলিব বাইক চলিলে হয় নেকি আজি এজন পেচেণ্ট লৈ যে হস্পিটেলত যাম যিটো অৱস্থা হৈ আছে এইটোত আমি ধৰক আপোনালোকে নিশ্চয় অৱগত ৰাস্তাটো দেখি আহিছে যিটো অৱস্থা হৈছে ৰাইজে দেখিছে আমি দেখি আছোঁ উপভোগ কৰি আছোঁ আপোনালোকেতো আহিছে ইতিমধ্যে আপোনালোকে চাওকচোন এইটো ৰাস্তাইদি গাড়ী চলাৰ অৱস্থা হয় নে নহয় এইটো আৰু মানে কি কৰিম আৰু মজবুৰিকা নাম শুক্ৰিয়া সেই হিচাপত আমি মানে চলি আছোঁ আৰু কঁকালটো ভাঙি যাব সিহঁতে যে আজমলৰ ফেমিলিৰ মানুহে আজমলে কিছুমান সিহঁতৰ যে চামুণ্ডাবিলাকৰ হাতে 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 কিছুমান খেজুৰৰ টুকুলা দি দিয়ে ৰমজান মাহ আহিলে এইটো এটা হেৰিহঁতৰ পৰ্তা মছজিদে মছজিদে দিব আৰু গাঁৱে গাঁৱে ভাটি পেলাই খেজুৰটো খাই ল'ব কেতিয়াবা ঈদৰ সময়ত লুংগি এখনমান দি দিব সেইটো দি আমাক একো নহয় আমাক ৰাস্তা লাগে আমাৰ খেজুৰ আৰু লুংগি টুপি এইবিলাক আমাৰ নেলাগে আমাৰ ৰাস্তা লাগে ৰাস্তা যদি ঠিক হয় তেতিয়া আমি উন্নয়নৰ কৰ্মস্থান আমি বিচাৰি ওলাব পাৰিম আৰু হস্পিটেলাইজ যোগাযোগ মাইকী মানুহ আছে গৰ্ভৱতী মানুহ আছে প্ৰেগনেঞ্চি মানুহ আছে যাওঁতে যে এই অৱস্থা ডেলিভাৰী ৰাস্তাত হৈ যাব আপোনালোকে যিটো অৱস্থা আপোনালোকৰ মা বনি আছে আমাৰো মা বনি আছে আপোনালোকে কওক হ'বনে নহ'ব যি যিটো দুৰৱস্থা ৰাস্তা এবাৰ ৰাস্তাটোক আহি পেলাই চাই যাওক যে এইটো ৰাস্তা মানুহৰ কাৰণে উপযোগী নে অনুপযোগী 130,000 মানুহে যিটো আমাৰ বিধায়ক লাগে এইটো হয় নমিনীক আমি সন্তুষ্ট নহওঁ নমিনীৰ যিটো বিহেভ সেইটো বিহেভ আমি কেইদিন আগত দেখিছোঁ মিডিয়াৰ বাহিৰে তেখেতৰ নমিনীৰ বিচাৰ কৰক আৰু তেখেতক লাগে তেখেতে আহি ৰাস্তা ঘাট দেখি পেলাই আমাৰ 130,000 তেখেতৰ মানুহ আমি কৈছোঁ তেখেতৰতো 130,000 মানুহ এই অৱস্থাই 130,000 মানুহৰ সিহঁতে আহি পেলাই তেখেতে চাই যাওক তেখেতক আমি অনুৰোধ কৰিছোঁ তেখেতে আহি পেলাই ৰাস্তা ঘাট চাই যাওক 130,000 মানুহ কেনেকৈ বসবাস কৰি আছে তেখেতৰ যদি মায়া মহবত আছে দৰদ আছে তেখেতে কমচে কম চৰকাৰৰ লগত আলোচনা বিলোচনা কৰি এইটো ৰাস্তাৰ উন্নয়নৰ চিন্তাটো কৰি পেলাই তেখেতৰতো নিশ্চয় হিমন্ত মামাৰ লগত তেখেতৰ সম্পৰ্ক ভাল আছে তেখেতে এইটো কৰি দিব পাৰে নিশ্চয় যদি চাই কৰি দিব পাৰে তেখেতে যেনেকুৱা হ'লে যিকোনো বিনিময় হওক আমাৰ ৰাস্তাটো দিব লাগে এইটোৱে আমাৰ মানে কামনা ৰমজান মাহ আহিলে খেজুৰ কৈ লৈ আহিব আমি এইটো খেজুৰটো বগাই দি দিয়ে বুজিছে আমাৰ এইটো এনেকৈ এম এল এ নালাগে আমাৰ ভাল এজন এম এল এ লাগে আমাৰ বিধায়ক লাগে এটা আপোনালোকৰ দাবী কি দাবী আমালোকৰ এইটো ৰাস্তাটো হ'ব লাগে আমাৰ উদৰুদ্দিন আজমল চিৰাজুদ্দিন আজমল তেখেত ভাল মানুহ কিন্তু তেখেতক শ্ৰদ্ধা কৰোঁ ঠিকেই আছে তেখেত ভাল মানুহ তেখেতে ধৰ্মীয় ৰাজনীতি আমাৰ হেৰিতে সোমাব নালাগে আমাৰ ৰাইজক মাৰি পেলাই ধৰ্মীয় ৰাজনীতি কৰিব নালাগে তেখেতসকলে কি ভাবিছে নেজানো আমি দুখীয়া মানুহ তেখেতসকলে আমাক ভাত পানী একো দিব নালাগে আমাৰ প্ৰথমত হ'ল উন্নয়নৰ প্ৰথম হেৰি হ'ল আমাৰ এই ৰাস্তাঘাট ঠিক হ'লে মানুহে কৰ্মস্থান নিজে বিচাৰি ওলাব পাৰে আৰু কামো কৰি কৰ্মস্থান বিচাৰি পেলাই বাচিব পাৰিব খাব পাৰিব এতিয়া আমাৰ ৰাস্তাটো যি অৱস্থা হৈ আছে যমুনানগৰৰ পৰা সিহঁতে মই চেলেঞ্জ মাৰি ক'ম বাইক লৈ চিৰাজুদ্দিন আজমল বদৰুদ্দিন আজমল যমুনানগৰৰ পৰা যদি ডবকা যায় আৰু ডবকাৰ পৰা যমুনানগৰ আহে তেহেঁতে হস্পিটেলাইজ কৰিব লাগিব কঁকালৰ বিষ হ'ব পিঠিৰ বিষ হ'ব আমাৰ নিচিনা মানুহ ইয়াৰ পৰা যমুনানগৰৰ পৰা ডবকা গ'লে আমি অসুস্থ হৈ যাওঁ
আৰু সব মানুহ এনেকা বয়সস্থ মানুহ আছে আমি কি ইয়াত বাছি থাকিবলৈ হলে ৰাস্তা ঘাট লাগে নালাগে নে নালাগে সিহঁতে নেজানে নেকি এম এল এ হৈছে সিহঁতে ডাঙৰ মানুহ হৈছে ঠিকে আছে এ সিহঁতে আমাক লৈ ৰাজনীতি কৰিব নালাগে আমাক কমচে কম ৰাস্তাটো দি পেলাই বনাই পেলাই সুবিধাটো কৰি দিয়ক যাতে ল'ৰা ছোৱালী স্কুল কলেজত যাব পাৰে পঢ়িব পাৰে আৰু আমি কৰ্মস্থান ল'ৰা ছোৱালী যুৱ প্ৰজন্মই যে কৰ্মস্থান বিচাৰি পেলাই সিহঁতে যে কিবা এটা ব্যৱস্থা কৰি পেলাই যে বাচিব পাৰিব খাব পাৰিব হে ৰাস্তাটো দিলে সব হৈ যায় এই যমুনামুখ আৰু ডবকাৰ ৰাস্তাটো লৈ ৰাজনীতি কৰি আছে সিহঁতে হে নমিনি নালাগে আমাক কিয় নমিনি লাগে এজন এম এল এ আকৌ কিয় নমিনি লাগে এনেকুৱা নমিনি নালাগে আমাৰ কাম নাই নমিনি সিৰাজুদ্দিন আজমল কোট এম এল এ যদি হয় তেখেতে আহি এইটো সমষ্টিৰ দায়িত্ব লওক লৈ পেলাই সেইটো কি অসুবিধা আছে ৰাইজৰ বিপদে আপদে সিহঁতে পাব লাগে মানুহে নমিনি আকৌ কি নমিনি মানে কি তেখেতে ইমান ডাঙৰ মানুহ যদি হৈছে ডুবাই চৌদিত থাকিব লাগে নমিনি দি সমষ্টি চলাব লাগে এনেকুৱা আমাৰ বিধায়ক নালাগে আমাৰ লাগে নে নালাগে এনেকুৱা বিধায়ক আমাৰ নালাগে আমাৰ নমিনি দি বিধায়ক আমাৰ নালাগে যদি বিধায়ক হয় তেন্তে সমষ্টিত থাকিব লাগিব আমি ইয়াৰ চেলেঞ্জ কৰিম আপোনালোকে মিডিয়াৰ ৰাইজৰ হৈ আপোনালোকে আহিছে মিডিয়াসকল ধন্যবাদ আপোনালোকক কিন্তু আপোনালোকে চাই যাওক কি সিৰাজুদ্দিন কথাটো কোৱাটো সঁচা নে আমি ৰাইজে কথাটো সঁচা কোনটো সঁচা আমি এইটো ক'ব বিচাৰিছোঁ যে সিহঁতে কোৱাটো হয়তো সত্য হ'ব কাৰণ সিহঁতে ভিজিটেই কৰা নাই কেনেকৈ উন্নত হৈছে নে নাই ভাঙা আছে নে নাই সেইটো নাজানে গতিকে গৈ গুৱাহাটীত ক'ব পাৰে যে আমাৰ চব ঠিকে আছে অহাই নাই আৰু কেনেকৈ নাজানে অঞ্চলৰ এটাই ৰাস্তা যিটো ডবকা যমুনামুখ ৰোড হয় আৰু এইটো ৰোডটো যোৱা বানপানীয়ে প্ৰবল বানপানীয়ে বিধ্বস্ত কৰি গৈছে আৰু এই অঞ্চলৰ ৰাইজৰ চলা ফিৰাত বহুত অসুবিধাৰ সন্মুখীন হৈ আছে সেইকাৰণে আমি আজিৰ এই প্ৰতিবাদটো এইটো কাৰণে কৰিছোঁ যে আমাৰ ৰাস্তাটো হ'ব লাগে আৰু আমাৰ এই যমুনামুখ সমষ্টিৰ বিধায়ক সিৰাজুদ্দিন আজমল আমাৰ এই এলেকাত বানপানীৰ পিছত এদিনো অহা নাই তেওঁ নমিনীৰ পতাই আমাৰ খবৰ ল'বলৈ হেৰি চেষ্টা কৰি আছে কিন্তু আমাৰ নমিনী নালাগে আমাৰ বিধায়ক লাগে আমাৰ আজি দাবীটো হ'ল আমাৰ বিধায়ক আমাৰ এই অন দ্য স্পট আহিব লাগে আমাৰ এই দুখবোৰ আহি তেওঁ দেখিব লাগে আমি আপোনালোকৰ জৰিয়তে আমাৰ বিধায়ক চাহাবক এইটোৱেই জনাব বিচাৰিছোঁ যে আজি বানপানী হৈ যোৱাৰ এক বছৰমান হৈ গ'ল কিন্তু এদিন আহি আমাৰ ৰাইজৰ খবৰ লৈ যোৱা নাই আমাৰ ৰাস্তা বানপানীয়ে চূৰ্ণ বিচূৰ্ণ কৰি থৈ গৈছে ল'ৰা ছোৱালী স্কুল অহা যোৱাত বহুত অসুবিধা হৈ আছে কিন্তু আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালীয়ে বাল এটা স্কুলত যাব পঢ়িব সেইটো সুবিধা নাই আমাৰ ৰাস্তাৰ কাৰণে আৰু বহুতো ধৰণৰ অসুবিধা হৈ আছে ৰাইজৰ কিন্তু আমাৰ বিধায়ক চাহাব আমাৰ ভোটৰ সময়ত আহি অনলি ভোট লৈ যাবৰ কাৰণে আহি দেখা দিয়ে কিন্তু বাকী সময়ত এদিনো নাহে আমাৰ বিধায়ক লাগে এই এইটো হৈছে মানে সিহঁতে ভোট লোৱাৰ কাৰণে অনলি খেজুৰ বগাই বিলাই দিয়ে অনলি ৰমজান মাহৰ সময়ত কিন্তু বাকী সময়ত আমি এদিনো দেখা নাপাওঁ সিহঁতক আজি খৰাং বতৰ কাৰণে আমি ৰাস্তা অহা যোৱাত খোজকাঢ়ি যাব পাৰিছে কিন্তু অলপ দিন পিছত যেতিয়া বৰষুণ পৰিব আমাৰ ৰাস্তাত মানুহে খোজকাঢ়ি যাব নোৱাৰিব তেতিয়া স্কুলত অহা যোৱাৰ কাৰণে এটা ল'ৰা ছোৱালী অহা যোৱা কৰিব নোৱাৰিব তেতিয়া ক'ব কি বানপানী বৰষুণ হৈ আছে আমি ৰাস্তাৰ কাম কেনেকৈ কৰিম তেনেকৈ অজুহাত দেখাব পাৰে কিন্তু এতিয়া খৰাং বতৰত যদি ৰাস্তাৰ কামটো নহয় আমাৰ বাৰিষা সময়ত কেনেকৈ ৰাস্তাৰ কামটো কৰিব